হে গাইজ, মই বিতুপন গগৈ। মই তোমালোক সকলোকে আমাৰ এই ইউটিউব চেনেল অসমীয়া শ্ৰেণীকোঠালৈ স্বাগতম জনাইছোঁ। আজি আমি এই ইউটিউব চেনেলত ক্লাছ টুৱেলভৰ ফিজিক্সৰ চেপ্টাৰ নম্বৰ ওৱান ইলেক্ট্ৰিক চাৰ্জেছ এণ্ড ফিল্ডছৰ ওপৰত ডিছকাছ কৰিম। ঠিক আছে, আমি যোৱা ভিডিঅ'ত কি ডিছকাছ কৰিলোঁ, আমি চালোঁ যে কি ইলেক্ট্ৰিক ফ্লাক্স কি হয়নে, আৰু তাক আমি কেনেকৈ এক্সপ্ৰেছ কৰোঁ, আৰু আমি শেষত কি চালোঁ যে আমি থ্ৰী ডি চাৰ্ফেচত আমি কেনেদৰে ইলেক্ট্ৰিক ফ্লাক্সসমূহ ফাইণ্ড কৰিব লাগে, হয়নে? মানে কি হ'ব, যেতিয়া আমাৰ ইলেক্ট্ৰিক ফিল্ডটো কি হয়, ইউনিফৰ্ম হয়নে? তোমালোকে চালা নাই ভিডিঅ'টো, যদি চোৱা নাই চাবা এবাৰ। আজি আমি কি কৰিম, সেই ইলেক্ট্ৰিক ফ্লাক্সৰ ওপৰত ডিছকাছ কৰিম। কিন্তু কি হ'ব, আজি আমি চাম যে কি যেতিয়া আমাৰ ইলেক্ট্ৰিক ফিল্ডটো নন ইউনিফৰ্ম হ'ব, তেতিয়া আমি ইলেক্ট্ৰিক ফ্লাক্সটো আমি কেনেদৰে ৰিপ্ৰেজেণ্ট কৰিম। হ'ব, এতিয়া চাই লওঁ। সেইকাৰণে আমি ধৰি লওঁ যে কি আমাৰ কোনোবা এখন চাৰ্ফেচ চাই থ্ৰী ডি চাৰ্ফেচ, ক্লোজ চাৰ্ফেচ, আৰু সেই চাৰ্ফেচখন ক'ত আছে বুলি ধৰিম আমি যে নন ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ডত। হ'ল, ধৰি লওঁ আমি এখন এনেকৈ ক্লোজ চাৰ্ফেচ চাই, আমাৰ এনেকৈ এখন ক্লোজ চাৰ্ফেচ চাই, আৰু কি আছে, আমাৰ এখন নন ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ডত আছে। ঠিক আছে, মানে কি হ'ব, আমাৰ প্ৰত্যেকটো পইণ্টতে ইলেক্ট্ৰিক ফিল্ডটো কি হ'ব, বেলেগ বেলেগ হ'ব মানে। আৰু এইখন ক'ত আছে বুলি কৈছোঁ আমি যে নন ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ডত আছে। হ'ল, এতিয়া আমি জানো যে কি আমি ইলেক্ট্ৰিক ফ্লাক্স কেনেদৰে ফাইণ্ড কৰোঁ, যে কি হয় আমি ইলেক্ট্ৰিক ফ্লাক্সৰ ৰিপ্ৰেজেণ্টেশ্যন কেনেকৈ কৰোঁ। ডেল্টা ফাই ই ইকুৱেল টু কি আছিলে আমাৰ ইলেক্ট্ৰিক ফিল্ড ভেক্টৰ ডট কি হয় আমাৰ এৰিয়া ভেক্টৰ। হ'ল, ইমানলৈকে ঠিক আছে। এতিয়া কি হ'ব, যদি আমাৰ ইলেক্ট্ৰিক ফিল্ডটো যদি আমাৰ প্ৰত্যেকটো পইণ্টতে বেলেগ বেলেগ হয়, তেতিয়া কি হ'ব, আমাৰ এই যিখন আমাৰ চাৰ্ফেচ আছিলে ক্লোজ চাৰ্ফেচ, তাত আমাৰ কি হ'ব, প্ৰত্যেকটো পইণ্টতে কি হ'ব, আমাৰ এই প্ৰত্যেকটো পইণ্টত থকা এই এৰিয়াৰ সাপেক্ষে কি হ'ব, আমাৰ যে ইলেক্ট্ৰিক ফিল্ডটো আমাৰ বেলেগ বেলেগ হ'ব। হয়নে, মই কি ক'লোঁ কথাটো, যে কি হ'ব, এইখন আমাৰ চাৰ্ফেচ আছে, ইয়াত কি আছে, আমাৰ ইলেক্ট্ৰিক ফিল্ডটো কি আছে, আমাৰ নন ইউনিফৰ্ম। নন ইউনিফৰ্ম মানে কি, আমাৰ এইডোখৰ ইলেক্ট্ৰিক ফিল্ডটো বেলেগ, এইডোখৰ ইলেক্ট্ৰিক ফিল্ড বেলেগ, এইডোখৰ ইলেক্ট্ৰিক ফিল্ড বেলেগ, তেনেকৈ কি হ'ব, এইডোখৰ ইলেক্ট্ৰিক ফিল্ড বেলেগ, তেনেকুৱা হ'ব। আৰু সেইকাৰণে কি হ'ব, আমি যদি কি কৰোঁ, এটা আমি ইয়াত এনেকৈ কি কৰিছিলোঁ, যেতিয়া আমি এখন এৰিয়া কনচিডাৰ কৰোঁ, মানে কি হ'ব, আমাৰ গোটেই টোটেল এৰিয়াটোৰ কাৰণে ইলেক্ট্ৰিক ফিল্ডটো কি হ'ব, প্ৰত্যেকটো পইণ্টতে বেলেগ বেলেগ হৈছে। এতিয়া প্ৰত্যেকটো পইণ্টতে যদি আমাৰ ইলেক্ট্ৰিক ফিল্ডটো বেলেগ বেলেগ হয়, তেতিয়া কি ক'ব লাগিব আমি ইয়াত, এতিয়া যে আমি এই গোটেই থ্ৰী ডি চাৰ্ফেচটোৰ পৰা আমি সৰু সৰুকৈ কিছুমান আমি এৰিয়া কাটি ল'ম। হ'ব, আৰু সেইকাৰণে কি হ'ব, ফৰ এক্সাম্পল ধৰি লওঁ আমি এডোখৰ ধৰি লৈছোঁ, ইমানটো আমি কনচিডাৰ কৰিলোঁ। হ'ল, এইটোক ধৰি লোৱা তোমালোকে যে কি ডেল্টা এছ ওৱান বুলি, কাৰণ কেলৈ এইডোখৰটো কি হ'ব, আমাৰ ইলেক্ট্ৰিক ফিল্ড বেলেগ হ'ব। ঠিক তেনেকৈ এইডোখৰটো কি হ'ব, আমাৰ ইলেক্ট্ৰিক ফিল্ড বেলেগ হ'ব, এইডোখৰটো কি হ'ব, আমাৰ ইলেক্ট্ৰিক ফিল্ড বেলেগ হ'ব। এতিয়া যদি আমি কি কৰোঁ, এই থ্ৰী ডি চাৰ্ফেচখনৰ কাৰণে যদি আমি টোটেল ইলেক্ট্ৰিক ফ্লাক্স ফাইণ্ড কৰোঁ, তেতিয়া কি হ'ব, আমাৰ আমাৰ এনেকৈ সৰু সৰুকৈ যদি আমি কি কৰোঁ, সৰু সৰুকৈ আমি এৰিয়া কাটি লওঁ, সেই গোটেইখিনিৰ কাৰণে আমি ইলেক্ট্ৰিক ফ্লাক্সটো উলিয়াই পাছত আমি কি কৰিব লাগিব, কি কৰি দিম, আমি এড কৰি দিম। তেতিয়া আমি কি পাই যাম, যে টোটেল আমাৰ যিটো থ্ৰী ডি চাৰ্ফেচ আছে তাৰ কাৰণে আমি ইলেক্ট্ৰিক ফ্লাক্সটো পাই যাম, হয়নে? সেইকাৰণে আমি কি কৰিম, ইয়াত কিছুমান এনেকৈ আমি সৰু সৰুকৈ চাৰ্ফেচ কাটি ল'ম, মানে কি সৰু সৰুকৈ এৰিয়া এনেকৈ কাটি ল'ম, ডেল্টা এছ টু, তেনেকৈ কি হ'ব, ডেল্টা এছ থ্ৰী। হ'ল, আৰু আমি ধৰি লওঁ যে কি আমাৰ এইটো পইণ্টত কি আছে, আমাৰ ইয়াত আমাৰ কি হ'ব, এৰিয়া ভেক্টৰটো ই পাৰ্পেণ্ডিকুলাৰ হয়, ই যিহেতু এনেকৈ থ্ৰী ডি চাৰ্ফেচ, পাৰ্পেণ্ডিকুলাৰটো আমি এনেকৈ কিছু দেই এনেকৈ আহিব, হয়নে? ঠিক তেনেকৈ ইয়াত কি হ'ব, এনেকৈ আহিব এৰিয়া ভেক্টৰটোৰ কথা কৈছোঁ। হ'ল, এইফালে কি হ'ব, আমাৰ এৰিয়া ভেক্টৰটো আহিব, আৰু কি হ'ব, ইয়াত আমাৰ এই ইলেক্ট্ৰিক ফিল্ড, আমি আমি এটা কাম কৰোঁ যে আমি কি কৰোঁ, কিছুমান এনেকৈ চাৰ্ফেচ ধৰি লওঁ, লেট আছ কনচিডাৰ চাৰ্ফেচ এছ, আমি ধৰি লওঁ যে কি আমাৰ এই চাৰ্ফেচটো হৈছে এছ, ইজ ইন এ নন ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ড ই। হ'ল, ইয়াত আমাৰ কি আছে, নন ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ড আছে, আমি ধৰি লওঁ যে কি আমাৰ ইলেক্ট্ৰিক ফিল্ডটো এনেকৈ আছে বুলি, সেইকাৰণে কি হ'ব, আমাৰ এইফালে আমি ইলেক্ট্ৰিক ফিল্ডটো দিওঁ ই। আৰু আমাৰ কি হ'ব, প্ৰত্যেকটো পইণ্টতে যিহেতু কি হ'ব, ইলেক্ট্ৰিক ফিল্ড বেলেগ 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 হ'ব, সেইকাৰণে কি কৰিম, ইয়াত আমি এছ ওৱান ধৰিছোঁ কাৰণে আমি কি ই ওৱান ধৰোঁ, এইটো আমাৰ এটা এংগুল হ'ব থিতা। হ'ল, ঠিক তেনেকৈ এইফালে আমি ধৰোঁ কি ই টু ধৰোঁ, তেনেকৈ আহিব আমাৰ থিতা। ঠিক তেনেকৈ এইফালে আমি ই থ্ৰী ধৰোঁ, যিহেতু কি আছে, আমি নন ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ড, সেইকাৰণে কি হ'ব, প্ৰত্যেকটো পইণ্টতে আমাৰ ইলেক্ট্ৰিক ফিল্ডটো কি হ'ব, বেলেগ বেলেগ হ'ব। হ'ল, এতিয়া আমি কি কৰোঁ, সেইকাৰণে লিখি ল'ম যে কি, এতিয়া আমি উই ডিভাইড দি চাৰ্ফেচ ইন টু স্মল
এরিয়া এলিমেন্টস কি কৰিম আমি যে ডেল্টা এস ওয়ান ডেল্টা এস টু ঠিক তেনে কি ডেল্টা এস থ্রি ঠিক তেনে কি আমি এনটা সার্ফেস আমি ধরে লম এন নম্বর হল আর এটা কি হব যেহেতু আমার কি হল আমি এনেকে সর সরকে সার্ফেস কনসিডার করে লো সেখানে কি হব প্রত্যেক সার্ফেসের কারণে কি হব আমার ইলেকট্রিক ফিল্ড বেলেগ বেলেগ হব হয় না সেখানে কি হব আমার এই এস ওয়ান সার্ফেসের কারণে ইলেকট্রিক ফিল্ড আমি কি ধরিম যে ই ওয়ান ধরিম ইয়ার কারণে ই টু ধরিম ইয়ার কারণে ই থ্রি ধরিম মানে কি হব আমার যে ই এন হল যেহেতু কি হব আমার প্রত্যেকটো পয়েন্টতে আমার ইলেকট্রিক ফিল্ড বেলেগ বেলেগ কারণ কেলে ই আমার নন ইউনিফর্ম ইলেকট্রিক ফিল্ড হল এইফালে কি হব আমার ডেল্টা এস ওয়ান ভেক্টর বলে দিছো দেই এটা মোহাই দিছো এস টু ভেক্টর এস থ্রি ভেক্টর এটা কি পারপেন্ডিকুলারলি আছে এনেকে কে লাগিছো কারণ কেলে এখন আমার সিডি সার্ফেস হল এটা কি হব আমার যে এটো কি হয়েছে আমার ইলেকট্রিক ফিল্ড মানে কি হব এস ওয়ানের কারণে ই ওয়ান এস টু কারণে ই টু এস থ্রি কারণে ই থ্রি তেনেকে এস এনের কারণে ই এন হল প্রত্যেকটো কারণে কি হব আমার ইলেকট্রিক ফিল্ড বেলেগ বেলেগ হব আর সেখানে আমি কি করব লাগবে যদি আমি টোটাল এই সার্ফেসখনের কারণে যদি আমি ইলেকট্রিক ফ্লাক্সটো উলিয়াবল হয় তেতিয়া আমি কি করব লাগবে আমি প্রত্যেকটো স্মল এরিয়ার কারণে কি করব লাগবে আমি বেলেগ বেলেগকে ইলেকট্রিক ফ্লাক্সটো লিখি লব লাগবে আর গোটেখিনিকে আমি কি করব লাগবে এড করব লাগবে হল আর সেখানে কি হব এটা আমার দেয়ারফর দি টোটাল ফ্লাক্স অফ দ্য সার্ফেস এস ইজ কি হব এটা আমার টোটাল ফ্লাক্সটো আমি ফাই বুলি ধরে লোক ফাই ইকুয়াল এটা কি হব আমার প্রথমতে এস ওয়ানের কারণে যেটা আমার ফ্লাক্স হব কি হব ডেল্টা ফাই ই ওয়ান প্লাস ডেল্টা ফাই ই টু প্লাস কি হব আমার ডেল্টা ফাই ই থ্রি তেনেকে কি হব আমার যেহেতু এন নাম্বার আছে সেখানে কি করি আমি ডেল্টা ফাই ই এন হল আমি প্রত্যেকের কারণে আমি ভ্যালু বহাই দিও মানে কি হব এটা আমার যে প্রথমটার কারণে কি হব ই ওয়ান ডট ডেল্টা এস ওয়ান আহিব হয়নে এইটো ফর্মুলা প্লাস ই টু ডট ডেল্টা এস টু আহিব প্লাস ই থ্রি ডট ডেল্টা এস থ্রি আহিব প্লাস ডট টু ডট কি হব আমার যে ই এন ডট ডেল্টা এস এন ভেক্টর হল ইমানলৈকে ঠিক আছে এটা কি হব আমি গোটেইখিনি যদি এড কৰি দিওঁ ইয়াক আমি কি বুলি লিখিব পাৰোঁ সামেশ্যন হিচাপে লিখিব পাৰোঁ সেইকাৰণে লিখি দিয়া যে সামেশ্যন আমি এটা কাম কৰোঁ এই ওৱান টু থ্ৰি তেনেকৈ আছে যে সেইখিনিক আমি আই হিচাপে ধৰি ল'ম আই ইকুৱেল টু কি হ'ব ওৱান টু আমি ক'লৈকে আছে এনলৈকে আছে এন ই আই ডট ডেল্টা এছ আই এনেকৈ আমি লিখিব পাৰোঁ হ'ল ইমানলৈকে ঠিক আছে এতিয়া কি হৈছে চোৱা আমাৰ এই যিখন চাৰ্ফেচ আছিলে তাক আমি কি কৰিছিলোঁ এন নম্বৰ অফ কি কৰিলোঁ যে এৰিয়ালৈ স্মল এৰিয়া এলিমেণ্টলৈ ভাগ কৰিলোঁ যদি কি হয় আমাৰ এই স্মল এৰিয়া এৰিয়া এলিমেণ্টখিনি ইনফাইনেটলি লাৰ্জ হয় তেতিয়া কি হ'ব আমাৰ এই যিটো আমাৰ এৰিয়া ভেক্টৰ আছিলে সেইটো কি হ'ব আমাৰ সৰু হৈ গুচি আহিব মানে কি হ'ব এতিয়া আমি লিখি ল'ম যে কি আৰু হ'ল তোমালোকৰ মহাই দিছোঁ মই ৱেন দি নাম্বাৰ অফ এৰিয়া এলিমেণ্টছ বিকামছ ইনফাইনাইটলি লাৰ্জ মানে কি হ'ব যেতিয়া আমাৰ এই যিখিনি এৰিয়া এলিমেণ্ট আছিলে সেইখিনি বহুত যদি লাৰ্জ হৈ যায় তেতিয়া কি হ'ব আমাৰ এন টেন্স টু ইনফিনিটি হ'ব মানে কি হ'ব এন টু কি আছিলে আমাৰ নাম্বাৰটো আছিলে হয়নে ইয়াত আমি যে এইটো লিখিছে ওৱান টু এন এনটা আছিলে যে নাম্বাৰটো সেইকাৰণে কি হ'ব এনটো আমাৰ ইনফিনিটিলৈ মুভ কৰিব কাৰণ কেলৈ কি লিখিছোঁ আমি ইয়াত যে ইনফাইনেটলি লাৰ্জ বুলি লিখিছোঁ সেইকাৰণে কি হ'ব আমাৰ এনটো ইনফিনিটিলৈ মুভ কৰিব আৰু সেইকাৰণে কি হ'ব আমাৰ যিটো এছ হ'ব ডেল্টা এছ সেইটো কি হ'ব আমাৰ জিৰ'লৈ মুভ কৰিব আৰু তেতিয়া আমাৰ কি হ'ব যিটো আমাৰ ফৰ্মুলা হ'ব সেইটোক আমি কি বুলি লিখিব পাৰিম যে কি হ'ল আমাৰ ফাই লিমিট এন টেন্স টু ইনফিনিটি ডেল্টা এস টেন্স টু জিরো
I equal to 1 to n EI delta SI বা আমি কি বলি কব যে কি ইন্টিগ্রেশন বুঝাব মানে কি হব তোমালকে সদায় মন রাখিবা যেতিয়া আমার ইলেকট্রিক ফ্লাক্সটো কি হব এখন নন ইউনিফর্ম ইলেকট্রিক ফিল্ডত উলিয়াবলে দিব তেতিয়া আমি কি কৰিম এই ফর্মুলাটো ব্যৱহাৰ নকৰি আমি কি কৰিম ইয়াত আমি এনেকে ইন্টিগ্রেশন ব্যৱহাৰ কৰিম এটা মন রাখিবা দেই তোমালকে E dot ds মানে কি কৈছিল আমি যেতিয়া অনুভৱ বুজাইছিল ক্লাস 11 ৰ যেতিয়া আমি ইন্টিগ্রেশন পঢ়িছিল ফিজিক্সত তেতিয়া কৈছিল যে কি আমি আমাৰ এডাল কি আছিলে কাৰ্ভ আছিলে যে সেই কাৰ্ভডালক আমি কি কৈছিলোঁ এটা সৰু সৰু অংশত ভাগ কৰিছিলোঁ তাৰ কাৰণে এৰিয়া লৈছিলোঁ কিন্তু কি আছিলে আমাৰ কাৰ্ভডাল এনেকৈ কি আছিলে এনেকৈ বেঁকা হোৱাৰ কাৰণে কি আছিলে আমাৰ কাৰ্ভ আকাৰ হোৱাৰ কাৰণে আমি সেই কাৰ্ভডালৰ আমি সেই এৰিয়াখিনি আমি ওপৰ অংশটো এনেকৈ উলিয়াব পৰা নাছিলোঁ মন আছে তোমালোকৰ এনেকৈ উলিয়াইছিলোঁ সেইকাৰণে আমি কি কৈছিলোঁ ইয়াত আমি চামেচনৰ জেগাত কি কৈছিলোঁ আমি যে ইণ্টিগ্ৰেশ্যন ব্যৱহাৰ কৰিছিলোঁ হয়নে সেইকাৰণে কি হ'ব ইয়াতো আমাৰ কি হ'ব এতিয়া যে আমি ইয়াত এই যেতিয়া আমাৰ কি হ'ব ইলেক্ট্ৰিক ফিল্ডটো নন ইউনিফৰ্ম হ'ব তেতিয়া কি হ'ব নন ইউনিফৰ্ম হোৱাৰ কাৰণে আমাৰ প্ৰত্যেকটো পইণ্টতে কি হ'ল আমাৰ ইলেক্ট্ৰিক ফিল্ডটো বেলেগ বেলেগ আহিলে আৰু সেইকাৰণে কি হ'ব এই ক্ষেত্ৰত যেতিয়া আমাৰ ইলেক্ট্ৰিক ফিল্ডটো বেলেগ বেলেগ আহিব সেইকাৰণে কি হ'ব ইয়াত আমি এই চামেশ্যনৰ জেগাত আমি কি ব্যৱহাৰ কৰিম এই ইণ্টিগ্ৰেশ্যনটো ব্যৱহাৰ কৰিম মানে ঠিক আছে মানে কি এই চামেশ্যনটোৰ জেগাত আমি কি কৰিম ইণ্টিগ্ৰেশ্যনটো ব্যৱহাৰ কৰিম আমি কি কৈছিলোঁ যেতিয়া আমি ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ড চাইছিলোঁ তেতিয়া আমি যেতিয়া কিউব আৰু কি আছিলে আমাৰ চিলিণ্ডাৰটো চাইছিলোঁ আমি ইলেক্ট্ৰিক ফ্লাক্স উলিয়াবলৈ তেতিয়া আমি চাইছিলোঁ আমি কি কৰিছিলোঁ লাষ্টত আমি চামেশ্যন কৰি দিছিলোঁ মানে কি গোটেইখিনি আমি ডাইৰেক্ট এড কৰি দিছিলোঁ কিন্তু ইয়াত আমি কি কৰিব নোৱাৰোঁ ডাইৰেক্ট এড কৰিব নোৱাৰোঁ কাৰণ কেলৈ আমাৰ প্ৰত্যেকটো এৰিয়াৰ কাৰণে ইয়াত কি হৈছে আমাৰ প্ৰত্যেকৰে ইলেক্ট্ৰিক ফিল্ড বেলেগ বেলেগ হৈছে মানে কি এৰিয়া বেলেগ আৰু ইলেক্ট্ৰিক ফিল্ডটো বেলেগ হৈছে সেইকাৰণে আমি ইয়াত কি ক'ব লাগিব যে আমি এই চামেশ্যনৰ জেগাত ইয়াত আমি কি ব্যৱহাৰ কৰিম যে ইণ্টিগ্ৰেশ্যনটো ব্যৱহাৰ কৰিম আৰু সেইকাৰণে তোমালোকে মনত ৰাখিবা যেতিয়া আমাৰ নন ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ডৰ কথা আহিব তেতিয়া আমি ইলেক্ট্ৰিক ফ্লাক্সটো ফাইণ্ড কৰিবলৈ আমি এইটো ফৰ্মুলা ব্যৱহাৰ কৰিম এইটো কি আছে আমাৰ চাৰ্ফেচ ইণ্টিগ্ৰেশ্যন মানে কি আমি এই ইণ্টিগ্ৰেশ্যনটো কি কৰিম আমি এই গোটেই চাৰ্ফেচখনৰ কাৰণে কৰিম যে সেইকাৰণে ইয়াত কি আহিছে আমাৰ চাৰ্ফেচ ইণ্টিগ্ৰেশ্যনটো আহিছে হ'ল এইটো তোমালোকে মনত ৰাখিবা দেই এইটো কেতিয়া হ'ব আমাৰ যেতিয়া ইলেক্ট্ৰিক ফিল্ডটো নন ইউনিফৰ্ম হ'ব হোৱেন কি আছিলে আমাৰ হোৱেন ইলেক্ট্ৰিক ফিল্ড ইজ নন ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ড ইজ নন ইউনিফৰ্ম হ'ল এটা কি হ'ব আমাৰ ইলেক্ট্ৰিক ফ্লাক্সটো এটা কি আছে স্কেলাৰ কোৱান্টিটি আছিলে ইয়াৰ আমাৰ ইউনিটটো কি হ'ব ইউনিটটো কি হ'ব ইলেক্ট্ৰিক ফিল্ডত কি হয় আমাৰ নিউটন পাৰ কুলম আহে আৰু এৰিয়া কাৰণে কি আহে মিটাৰ স্কোৱাৰ আহিব আৰু সেইকাৰণে আমি কি লিখিব পাৰিম যে কি নিউটন মিটাৰ স্কোৱাৰ পাৰ কুলম হ'ল আৰু ইয়াৰ সেইকাৰণে ডাইমেনশ্যনটো কি হ'ব আমাৰ ইকুৱেলটো কি হ'ব ওপৰত নিউটন মানে কি ফ'ৰ্চ আহিব ফ'ৰ্চ মানে কি হয় আমাৰ এম এল টি টু দি পাৱাৰ মাইনাছ টু আকৌ ইয়াত কি আছে আমাৰ লেংথৰ স্কোৱাৰ আছে সেইকাৰণে কি হ'ব আমাৰ এল স্কোৱাৰ আহিব আৰু তলত কি আছে আমাৰ কুলম কুলমত কি আহিব আমাৰ এ টি আহে বহাই দিয়া যেনেকৈ ওপৰত কি আহিব আমাৰ যে এম এল কিউব টি টু দি পাৱাৰ মাইনাছ কি হ'ব এইটো যদি আমি ওপৰলৈ যাওঁ মাইনাছ থ্ৰী গুচি আহিব এ ইনভাৰ্ছ হ'ল এইটোৱে কি হ'ব আমাৰ যে ইলেক্ট্ৰিক ফ্লাক্সৰ ডাইমেনশ্যনটো তোমালোকে পজ কৰি লিখি লোৱা এতিয়া তোমালোকে মনত ৰাখিবা যেতিয়া আমাৰ কি হ'ব ইলেক্ট্ৰিক ফিল্ডটো ইউনিফৰ্ম হ'ব তেতিয়া আমি এইটো ফৰ্মুলা ব্যৱহাৰ কৰিম ইলেক্ট্ৰিক ফিল্ডটো কি হ'ব ইউনিফৰ্ম হ'লে আমি এইটো ফৰ্মুলা ব্যৱহাৰ কৰিম আৰু যেতিয়া কি হ'ব আমাৰ ইলেক্ট্ৰিক ফিল্ডটো নন ইউনিফৰ্ম হ'ব তেতিয়া আমি কি কৰিম এই ইণ্টিগ্ৰেশ্যনটো ব্যৱহাৰ কৰিম ঠিক আছে কাৰণ কেলৈ ইয়াত আমাৰ ইলেক্ট্ৰিক ফিল্ড নন ইউনিফৰ্ম হৈ যোৱাৰ লগে লগে আমি প্ৰত্যেকটো কি হ'ল এৰিয়া এলিমেণ্টৰ কাৰণে ইলেক্ট্ৰিক ফিল্ডটো বেলেগ বেলেগ হ'ল আৰু সেইকাৰণে আমি কি কৰিম ইয়াত চামেশ্যন ব্যৱহাৰ নকৰি ডাইৰেক্ট আমি ইণ্টিগ্ৰেশ্যন ব্যৱহাৰ কৰিম আৰু ইণ্টিগ্ৰেশ্যনটো কি হ'ব আমাৰ চাৰ্ফেচৰ কাৰণে কৰিম কাৰণে ইয়াত আমাৰ কি আহিলে চাৰ্ফেচ ইণ্টিগ্ৰেশ্যন আহিলে এই যদি এনেকৈ লিখে এনেকৈ গ'লটো যদি দিয়ে তোমালোকে মনত ৰাখিবা এইটো কি হ'ব আমাৰ চাৰ্ফেচ ইণ্টিগ্ৰেশ্যন হ'ব দেই হ'ল এইটো কি আছিলে আমাৰ ইলেক্ট্ৰিক ফ্লাক্সৰ কথা যেতিয়া কি হ'ব আমাৰ ইলেক্ট্ৰিক ফিল্ডটো নন ইউনিফৰ্ম হ'ব আৰু এইটো হৈছে কি ইউনিটটো এইটো আমাৰ ডাইমেনশ্যনটো ঠিক আছে তোমালোকে এইখিনি পজ কৰি লিখি লোৱা ইয়াৰ পিছৰ আমি ভিডিঅ'ত কি চাম যে গছ লোৱা চাম হ'ব তেনেহ'লে আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ যদি তোমালোকৰ ভিডিঅ'টো ভাল লাগিল ভিডিঅ'টো লাইক কৰিবা আৰু লগৰ বন্ধু বান্ধৱীসকলৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰি দিবা যাতে তেওঁলোকৰ ভিডিঅ'টোৰ পৰা উপকৃত হয় আৰু তোমালোক যদি চেনেলটো নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা আৰু তাৰ কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিবা যাতে এই চেনেলত যেতিয়া নতুন ভিডিঅ' আপলোড কৰা হ'ব তেতিয়া তাত তোমালোকে নটিফিকেশ্যন পাই যোৱা আৰু তোমালোকে মোক কমেণ্ট কৰি জনাবা যে তোমালোকে আজি এই টপিকটো বুজি পালানে ঠিক আছে
তেনেহলে আজিলে ভিডিওটো ইমানতে সমাপ্ত কৰিছো, বাই এণ্ড টেক কেয়াৰ।